এজনী ছোৱালী। তাই এটা ভৰি হেৰুওৱাৰ পাছত সপোন দেখিছিল মাউণ্ট এভাৰেষ্ট বগোৱাৰ। এটা ভৰি হেৰুওৱাৰ পাছত তাই বগাইছিল পৃথিৱীৰ সৰ্বোচ্চ পৰ্বতমালা মাউণ্ট এভাৰেষ্ট। আৰু সেই মাউণ্ট এভাৰেষ্ট বগাওঁতে তাই দেখিছিল মৃত্যুৰ উপত্যকা। সেই মৃত্যুৰ দুৱাৰদলিৰ পৰা উভতি আহিব পাৰিছিল তাই। তাই এই সকলোখিনি কৰিব পাৰিছিল একমাত্ৰ তাইৰ আত্মবিশ্বাস আৰু তাইৰ দৃঢ় সংকল্পৰ বাবে। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ক'ব বিচাৰোঁ তাই কেনেকৈ এটা ভৰি হেৰুৱাবলগীয়া হৈছিল বা তাই কেনেকৈ মাউণ্ট এভাৰেষ্ট বগাবলগীয়া হৈছিল আৰু মাউণ্ট এভাৰেষ্ট বগাওঁতে তাই কেতিয়া কোন সময়ত মৃত্যুৰ সন্মুখীন হৈছিল। এই সকলোখিনি কথা ক'ম আপোনালোকক এই ভিডিঅ'টোত। গতিকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব, আপুনি এই ভিডিঅ'টোৰ পৰা নিজকে খুব উৎসাহিত কৰিব পাৰিব। ছোৱালীজনীৰ নাম আছিল অৰুণিমা সিনহা। তাই পেছাত আছিল এগৰাকী ভলীবল প্লেয়াৰ। সেইদিনা আছিল 11 এপ্ৰিল 2011 চন। তাই গৈ আছিল লক্ষ্ণৌৰ পৰা দেলহিলৈ। তাই পৰিধান কৰিছিল এডাল সোণৰ চেইন। তাই পিন্ধি যোৱা সোণৰ চেইনডালৰ ওপৰত চকু পৰিছিল কেইজনমান দুষ্ট ল'ৰাৰ। আৰু সেই দুষ্ট ল'ৰাকেইজনে তাইৰ ডিঙিৰ পৰা সোণৰ চেইনডাল কাঢ়িবলৈ যত্ন কৰিছিল। তাইও বাধা দিছিল। অৱশেষত ল'ৰাকেইজনে তাইক গতিয়াই দিছিল চলন্ত ট্ৰেইনৰ ভিতৰৰ পৰা। চলন্ত ট্ৰেইনৰ ভিতৰৰ পৰা দলিয়াই দিছিল বাহিৰলৈ। অন্যটো ট্ৰেকত আহি আছিল অন্য এখন ট্ৰেইন আৰু সেই ট্ৰেইনখনত খুন্দা খাই তাই চিটিকি পৰিলগৈ অন্য এঠাই। তাই ট্ৰেইনৰ ট্ৰেকৰ কাষত সংজ্ঞাহীন হৈ পৰি আছিল। যেতিয়া তাই হাৰ পালে উঠিবলৈ যত্ন কৰিলে। উঠিবলৈ যত্ন কৰি দেখিলে তাই ভৰি দুটাই কামেই কৰা নাই। তাই ওচৰতে থকা কোনো মানুহক চিঞৰিবলৈ আৰম্ভ কৰিলে, হেল্প বিচাৰিলে, কোনেও কিন্তু তাইৰ মাত নুশুনিলে। তাই ৰাতিপুৱালৈকে চিঞৰি থাকিল। চিঞৰি চিঞৰি অৱস হৈ তাই চকুৰে নেদেখা হৈ আহিল, মুখেৰে মাতিব নোৱাৰা হৈ আহিল আৰু সংজ্ঞাহীন হৈ আকৌ তাতেই ঢলি পৰিল। পিছদিনা গাঁৱৰ মানুহে তাইক প্ৰত্যক্ষ কৰে আৰু গাঁৱৰ মানুহে তাইক লৈ যায় ডিষ্ট্ৰিক্ট হস্পিটেললৈ। ইউপিৰ মাৰোলী ডিষ্ট্ৰিক্ট হস্পিটেলত তাইক এডমিট কৰা হ'ল। ডক্টৰসকলে পৰীক্ষা কৰি দেখিলে যে তাইৰ এটা ভৰি সম্পূৰ্ণৰূপে টুকুৰা হৈ গৈছে আৰু অন্যটোৰ ভৰি হাড় ভাঙি মাংসৰ ফাঁকেৰে ওলাই আহিছিল। ডক্টৰসকলে কথা পাতিছিল যে ছোৱালীজনীৰ এটা ভৰি কাটি দিব লাগিব, কিন্তু ভৰিটো কাটিবলৈ যাওঁতে যথেষ্ট ব্লাডৰ দৰকাৰ হ'ব আৰু এনাস্থেচিয়াৰ দৰকাৰ হ'ব। তেখেতলোকৰ হস্পিটেলত নাছিল উপযুক্ত পৰিমাণৰ ব্লাড আৰু এনাস্থেচিয়া। ডক্টৰকেইজনে এই কথাবোৰ ডিছকাছ কৰি থাকোঁতে তাই শুনি আছিল। তাই লাহেকৈ মাত লগালে, মোক কোনো এনাস্থেচিয়া নালাগে, মই গোটেই ৰাতিটো ৰেলৱেৰ ট্ৰেকত পৰি এই বিষখিনি মই সহ্য কৰিলোঁ, এতিয়া ভৰি কটাটো সহ্য কৰিব পাৰিম। তাইৰ এনে কথা শুনি কেইবাজনো ফাৰ্মাচিষ্ট, কেইবাজনো ডক্টৰ আগবাঢ়ি আহিল তাইক ব্লাড দিবৰ বাবে। আৰু সেই ডক্টৰকেইজনী বিনা এনাস্থেচিয়াত তাইৰ শৰীৰৰ পৰা সেই ভৰিটো পৃথক কৰি দিলে। যেতিয়া সকলোৱে গম পালে তাই এগৰাকী ভলীবল প্লেয়াৰ আছিল, গতিকে অলপ ভাল ট্ৰিটমেণ্ট পাবলৈ আৰম্ভ কৰিছিল। তাইক এডমিট কৰি দিয়া হ'ল এইমছত। এটা ভৰি কটা গৈছিল আৰু অন্যটো ভৰিটো ৰড ফিটিং কৰা হ'ল। 4 মাহ তাই এইমছৰ বেডত থাকিল। 4 মাহৰ পিছত যেতিয়া নিউজ পেপাৰ বা নিউজ আদি চাবলৈ ধৰিলে, নিউজবিলাকে ক'বলৈ ধৰিলে যে অৰুণিমা শৰ্মাৰ টিকেট নাছিল, গতিকে ট্ৰেইনৰ পৰা জঁপিয়াই দিলে, বা অৰুণিমা শৰ্মাই ছুইচাইড কৰিবৰ কাৰণে ট্ৰেইনৰ পৰা জঁপিয়াইছিল। এই কথাবোৰে তাইক বাৰুকৈয়ে আঘাত হানিছিল। এতিয়াই সত্যটো নজনাকৈ যাহা তাহা কথা ক'বলৈ আৰম্ভ কৰিছিল। তেতিয়াই তাই সিদ্ধান্ত লৈছিল যে মেডিয়া বা অন্য মানুহে যিয়েই নহওক, তাই গোটেই পৃথিৱীক এনে এটা কাম কৰি দেখাব যিটোৰ বাবে তাইক সকলোৱে বাহ দিব লাগিব। তাই সেই মুহূৰ্তত এইমছৰ বেডত থাকোঁতেই সিদ্ধান্ত লৈছিল যে তাই পৃথিৱীৰ সৰ্বোচ্চ পৰ্বত মাউণ্ট এভাৰেষ্ট ক্লাইম কৰিব। এইমছৰ পৰা ৰিলিজ লৈ ঘৰলৈ নগ'ল। তাই বাহিৰে বাহিৰে গ'লগৈ 1984 চনত মাউণ্ট এভাৰেষ্ট ক্লাইম কৰা বসন্তী পালৰ ঘৰলৈ। বসন্তী পালে তাইৰ কথা শুনি ক'লে, তুমি এই অৱস্থাত যেতিয়া মাউণ্ট এভাৰেষ্ট ক্লাইম কৰাৰ কথা চিন্তা কৰিব পাৰিছা, তুমি ডেফিনেটলি এদিন মাউণ্ট এভাৰেষ্ট ক্লাইম কৰিব পাৰিবাই। সেই কথাবোৰে তাইক বহুত উৎসাহিত কৰিলে আৰু তাই দুগুণ উৎসাহেৰে মাউণ্ট এভাৰেষ্ট ক্লাইম কৰাৰ কথা চিন্তা কৰিবলৈ আৰম্ভ কৰিলে। অৱশেষত অৰুণিমা মাউণ্টেইন ক্লাইম্বিঙৰ কাৰণে আগবাঢ়ি গ'ল। যিটো নিৰ্দিষ্ট দূৰত্ব কভাৰ কৰিবলৈ অন্যসকলক লাগিছিল মাত্ৰ 2 মিনিট, তেনেটো দূৰত্ব অৰুণিমাক কভাৰ কৰিবলৈ লাগিছিল 2 ঘণ্টাৰ পৰা 3 ঘণ্টা সময়। সকলোৱে তাইক কৈছিল, অৰুণিমা লাহে লাহে আহা, দুখ পাবা। এই কথাটোৱে তাইক বাৰুকৈ আঘাত দিছিল। তাই নিজকে কেতিয়াও আনৰ আগত দুৰ্বল হিচাপে প্ৰকাশ কৰিব বিচৰা নাছিল। অৱশেষত 8 মাহৰ পিছত সেই দিনটো আহিল যিটো দিনত তাই মাউণ্টেইন ক্লাইম্বিং আৰম্ভ কৰিলে।
সকলোৱে তাইক বাধা দিছিল, তুমি মাউণ্টেইন ক্লাইম্বিং কৰিব নালাগে, তোমাৰ এটা ভৰি আৰ্টিফিচিয়েল, অন্যটো ভৰিত ৰড, তুমি পাৰিবা জানো। কিন্তু তাই কাৰো কথা নুশুনিলে, তাই একমাত্ৰ শুনিলে নিজৰ মনৰ কথা, কাৰণ তাইৰ মনত আছিল অদম্য আত্মবিশ্বাস আৰু সাহস। তাই ৰাতি ৰাতি মাউণ্ট এভাৰেষ্ট বগাই গৈ থাকিল। এটা দূৰত্বৰ যোৱাৰ পাছত তাই দেখিলে কিছুমান ডেড বডি, আৰু যোনফালেই মূৰ ঘূৰাই সেইফালেই কিছুমান ডেড বডি দেখিবলৈ আৰম্ভ কৰিলে। তাই যদিও ভয় খাইছিল, তথাপিও নিজৰ খোজ পিছুৱাই নানিলে, তাই আগুৱাই গৈহে থাকিল। এটা নিৰ্দিষ্ট দূৰত্ব যোৱাৰ পিছত তাই দেখিলে যে মাউণ্ট এভাৰেষ্টৰ একেবাৰে উচ্চ শিখৰত পাবলৈ আৰু বেছি দূৰ নাই। তেতিয়া তাইৰ মেণ্টৰ বা তাইৰ লগত যিগৰাকী গাইড গৈছিল তেখেতে ক'লে যে অৰুণিমা উভতি যাওঁ ব'লা, কাৰণ তোমাৰ অক্সিজেন চিলিণ্ডাৰ শেষ হ'ব হৈছে। তাই ক'লে মই কেতিয়াও উভতি নাযাওঁ, মই হিমালয় পৰ্বতৰ উচ্চ শিখৰত থিয় হৈহে উভতি যাম। তাৰ ডেৰ ঘণ্টাৰ পাছত তাই উপস্থিত হ'লগৈ পৃথিৱীৰ সৰ্বোচ্চ পৰ্বতমালা হিমালয় পৰ্বতৰ উচ্চ শিখৰত। তাই সাৰাপ্পা বুলি যিজন গাইড গৈছিল গাইডজনক ক'লে যে ছাৰ মোক দুকপিমান ফটো তুলি দিয়ক। তাই ইণ্ডিয়ান ফ্লেগখন সাৱটি লৈ ফটো তুলিবলৈ ক'লে, আৰু তেখেতে প্ৰথমতে ধমকি লগাইছিল যদিও ফটো দুকপিমান তুলি দিলে। তাৰপিছত ক'লে যে ছাৰ এটা ভিডিঅ' ক্লিপ শ্বুট কৰি দিয়ক। তেখেতে তাইক গালি পাৰিছিল, তোমাৰ অক্সিজেন চিলিণ্ডাৰ শেষ হ'ব গৈ আছে, তুমি ইয়াত ভিডিঅ' তোলাত লাগি আছা, সোনকালে নামিবলা। তাই কৈছিল যে মই যদিও বাছি নাযাওঁ, অন্ততঃ আপুনি এই ভিডিঅ'টো ইণ্ডিয়ান ইয়ৰ্থসকলৰ মাজত বিলাব পাৰিব। ভিডিঅ' শ্বুট কৰা হ'ল, তাৰপিছত লৰালৰিকৈ নামি আহিবলৈ আৰম্ভ কৰিলে। অলপ দূৰ নামি আহিছিলহে তেনেতে তাইৰ অক্সিজেন চিলিণ্ডাৰ শেষ হ'ল আৰু তাই ঢলি পৰিলে। সেই ছাৰজনে তাইক কৈছিল, অৰুণিমা তুমি ঢলি পৰিব নোৱাৰা, তোমাৰ মৃত্যু হ'ব নোৱাৰে, তুমি উঠিবই লাগিব, তুমি তললৈ নামি যাবই লাগিব, তুমি জীৱিত হিচাপে তললৈ নামি যাবই লাগিব। যদিও উঠিবলৈ চেষ্টা কৰিছিল, অক্সিজেনৰ অভাৱত তাই উঠিব পৰা নাছিল। এজন ব্ৰিটিছ ক্লাইম্বাৰ দুটা অক্সিজেন চিলিণ্ডাৰ লৈ সেই দিনটোত মাউণ্ট এভাৰেষ্ট ক্লাইম্ব কৰি আছিল। ৱেডাৰ কণ্ডিশ্যন একেবাৰে বেয়া হোৱাৰ বাবে তেখেতে এটা অক্সিজেন চিলিণ্ডাৰ দলিয়াই অন্যটো অক্সিজেন চিলিণ্ডাৰ পিঠিত লৈ তেখেতে নামি আহিছিল। অৰুণিমাৰ গাইড চাৰাপ্পাই দেখিলে এটা অক্সিজেন চিলিণ্ডাৰ অলপ কিছু দূৰৈত পৰি আছে। তেখেতে একো পলম নকৰি লৰালৰিকৈ অক্সিজেন চিলিণ্ডাৰটো আনিলে, আৰু অক্সিজেন চিলিণ্ডাৰটো আনি অৰুণিমা অক্সিজেন দিবলৈ আৰম্ভ কৰিলে। কিছু সময়ৰ পিছত অৰুণিমাৰ চেঞ্চ আহিলে, পুনৰ তললৈ বুলি যাত্ৰা আৰম্ভ কৰিলে। কিছুদূৰ অহাৰ পাছত অৰুণিমাৰ ভৰি পিছল খাই তাৰ যিটো আৰ্টিফিচিয়েল ভৰি আছিলে সেই আৰ্টিফিচিয়েল ভৰিটো সলকি গ'ল। তাই কি কৰিব একো ভাবি পোৱা নাছিল, তাই কান্দিবই নে হাঁহিবই একো গমেই পোৱা নাছিল। তাইৰ হাতকেইখনো জঠৰ হৈ পৰিছিল, কাৰণ তাত যথেষ্ট ঠাণ্ডা আছিল। -60°C তাইৰ হাত ভৰিৰে কাম নকৰাটো স্বাভাৱিক। তাই তেনেকৈয়ে এখন হাতে ভৰিটো ধৰি চুচৰাই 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 নামিবলৈ যত্ন কৰিলে। এটা সময়ত আহি পালেহি এটা ৰকি প্লেচ, মানে শিলৰ থান, আৰু তাতে বহি তাই নিজৰ ভৰিটো পুনৰ বান্ধি ফিটফাট কৰি ল'লে, যিটো আৰ্টিফিচিয়েল ভৰি লৈ তাই হিমালয় মাউণ্টেইন ক্লাইম্ব কৰিছিল। অৱশেষত তাই আহি পালেহি নিৰ্দিষ্ট স্থানটো। সকলোৱে তাইক দেখি আচৰিত, সকলোৱে ক'লে অৰুণিমা তুমি বাছি আছা, আমি ভাবিছিলোঁ তুমি সশৰীৰে উভতি আহিব নোৱাৰিবা। সেইদিনা অৰুণিমাই প্ৰমাণ কৰি দিলে যে এটা ভৰিৰে তাই সুউচ্চ হিমালয় পৰ্বত বগাই আহিলে। তাই মাত্ৰ এই সকলোখিনি কৰিব পাৰিলে একমাত্ৰ তাইৰ মনত থকা অদম্য আত্মবিশ্বাস আৰু অদম্য সাহসৰ বাবে। 21 মে 2016 অৰুণিমাই প্ৰমাণ কৰিলে যে মানুহ শাৰীৰিকভাৱেহে বিকলাংগ হ'ব পাৰে, মানুহ মানসিকভাৱে কেতিয়াও বিকলাংগ হ'ব নোৱাৰে। আপুনি যদি কিবা এটা কৰোঁ বুলি ভাবে তেতিয়া আপোনাৰ মনৰ মাজত সেইটো দৃঢ়ভাৱে বান্ধি লওক, আৰু আপুনি দেখিব আপুনি সেইটো নিশ্চয় কৰিব পাৰিব। অৰুণিমাই লগতে উল্লেখ কৰিছে যে আপুনি যেনেধৰণে ভাবিব আপোনাৰ বডিও তেনেধৰণে কাম কৰিবলৈ আৰম্ভ কৰিব। গতিকে আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো ভাল পালে। যদি ভিডিঅ'টো ভাল পালে বা অৰুণিমা শৰ্মাৰ কাহিনীটোৰ দ্বাৰা আপুনি ইনস্পায়াৰ হ'ব পাৰিলে তেতিয়াহ'লে ভিডিঅ'টো প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আপোনাৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজত, আপোনাৰ ফেমিলিৰ মাজত, আৰু ভিডিঅ'টোৰ কমেণ্ট বক্সত মোক কমেণ্ট কৰি জনাব আপোনালোকে এই কাহিনীটোৰ পৰা কিমান মটিভেশ্যন হ'ব পাৰিলে। আৰু এনেধৰণৰ ভিডিঅ' পাবৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল বুটামটো দবাই অল নটিফিকেশ্যন অন কৰি ল'ব। মই প্ৰায়ে এনেধৰণৰ ভিডিঅ' আপোনালোকৰ বাবে আনি থাকিম। Thank you for watching this video.